কিবা এটা কওক কেনেকুৱা পাইছে আজি আহি বৰ সুন্দৰ লাগিল বৰদা কওক কিবা এটা কওক ভাল লাগিছে বহুত দিনৰ মূৰত আহিলোঁ এইটো আমি হেৰি কি ক'ব দামবুকটো এতিয়া কেনেকুৱা হয় প্ৰথমবাৰ যাম তাৰপিছত আপোনালোকৰ শ্বেয়াৰ কৰিম কেনেকুৱা হ'ব ন ঠিকে আছে আপোনালোকৰ আগত মানে ভিডিঅ'টো পিছত এডিট কৰি পিনি ভালকৈ বনাই আপোনালোকক শ্বেয়াৰ কৰিম প্লেন জেগা ইয়াৰ নিচিনা প্লেন ইয়াতকৈ ভাল আনিনি চানিনিয়ে মজা গাড়ী ভাড়া কৰি এনেকুৱা জেগাবোৰতো মজা লাগে ফটো এতিয়া এইটো পাহাৰ ষ্টাৰ্ট হ'ল নেকি আমি যে পাহাৰ দেখি আছো তালৈ এতিয়া উঠি আছো ৰিজৰ্ট আছিল নহয় আগত আছে এনেকৈ নহয় দুইটা আমি এতিয়া আহি পিনি ইয়াত এতিয়া আমি এখন নামটো কি আছিলে ফ্ৰগ মাৰ্থত আমি আহিছোঁ লোৱাৰ দিবাং ভেলীত থকা আমি মায়'দিয়া গ'লে আপোনালোকে ইয়াত ৰখিব পাৰিব ৰখি মেলি ইয়াত ধুনীয়াকৈ খাব পাৰিব ইয়াত একদম ফ্ৰেছ আপোনাৰ কি কয় খানা দিয়া হয় যদি আপুনি চিকেন অৰ্ডাৰ দিয়ে একদম ফ্ৰেছ চিকেন দিয়া হয় মোৰ ভাইটি পংকজ আপোনালোকে আহিব ইয়াত থাকিব পৰা ব্যৱস্থা আছে আপোনালোক ব্যৱস্থাবিলাক দেখাই দিছোঁ এইবিলাক ঘৰ আছে কটেজ আছে আপোনাৰ পাৰ কটেজ আপোনাৰ 2000 লয় আপোনাৰ বেডিং পাব চব পাব সকলো বস্তু ইয়াত মায়'দিয়া যাওঁতে আপুনি ইয়াত থাকি যাব পাৰিব
যোৱাই নাই দেখোন Something is এইটো আপুনি এক নম্বৰ ইয়াত লগত লগাই থ'লে নাযায় Feel I belong in the light